নমস্কার আপনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মই নীলাক্ষী, আজি আকৌ এবাৰ আহিছোঁ মই বহুত দিনৰ মূৰত নতুন এটি ভিডিঅ'লৈ। বহুত কেইখন বিয়া খালোঁ, ভাবিলোঁ যে মই মোৰ এযোৰ বেবী পিংক মেখেলা চাদৰ আছিলে মই জোৰোণত পিন্ধা, চ' মই নতুনকৈ এটা লুক ক্ৰিয়েট কৰিছোঁ সেইটোলৈ, সেইটো দেখাম আপোনালোকক। চ' আজিকালি বহুত ট্ৰেণ্ডিং হৈ আছে মাথা পাতি যোনটো কয়, সেইটো বহুত ট্ৰেণ্ডিং হৈ আছে। চ' সেইটো লৈ কিনে মই এটা লুক ক্ৰিয়েট কৰিছোঁ, আশা কৰোঁ আপোনালোকে ভাল পাব। যদি আপোনালোকে ভাল পায় তেন্তে নিশ্চয় নিজ এইটো লুক এটা ক্ৰিয়েট কৰিব। চ' মই দেখুৱাম আপোনালোকক, এয়া এইযোৰ বেবী পিংক, বহুত ধুনীয়া কালাৰ। যোৱা বছৰ এয়া বহুত ট্ৰেণ্ডিং আছিলে, স্পেচিয়েলি জোৰোণ এংগেজমেণ্টত মানুহ বহুত পিন্ধিছে। এয়া বহুত ধুনীয়া, ইমান ৱৰ্ক কৰা, মই শুৱালকুছিৰ পৰা লোৱা হয় এয়া, বহুত ধুনীয়া। আৰু মাথাপাতিটো মই কি কৰিছোঁ, একচুৱেলি মাথাপাতি আপোনালোকে অনলাইন অৰ্ডাৰ দিবও পাৰে, চ' মই অনলাইন অৰ্ডাৰ নাই দিয়া। মোৰ নিজৰে এটা নেকলেচ যোনটো মই অনলাইনে অৰ্ডাৰ লোৱা হয় মিন্ত্ৰাৰ পৰা। চ' এয়া চাওক, এয়া বহুত ধুনীয়া ডিজাইন, কুন্ধনৰ হয় এয়া, বহুত ধুনীয়া ডিজাইন। এইটোকে মই মাথাপাতি নিচিনা ইউজ কৰিছোঁ এনেকৈ, আৰু এইটো এবাৰ এটা লুকত মই এইটো মাথাপাতি নিচিনাও লৈছোঁ, এটা লুকত মই এইটো এজ এ চেইন বা এজ এ নেকলেচো পিন্ধিছোঁ এয়া। চ' আপোনালোকে আপোনালোকক যোনযোৰ লুক ভাল লাগে আপোনালোকে নিজৰ লগত তেনেকৈ ক্ৰিয়েট কৰিব পাৰে। এয়া বহুত ধুনীয়া কুন্দনৰ হয়, মই বহুত ভাল পাওঁ কুন্দনৰ কালেকশ্যনছবিলাক, বহুত ধুনীয়া। ভিডিঅ'টো আপোনালোকক ভাল লাগিছে, আৰু যদি ভাল লাগিছে তেন্তে নিশ্চয় মোক লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ একদম নাপাহৰিব, আৰু কিবা যদি থাকে তেন্তে কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। ধন্যবাদ।